মৰমৰ ভাইটি ভণ্টিসকল, আজি আমি শিকিম কেইটামান মাছৰ নাম অসমীয়া আৰু ইংৰাজীত। ৰৌ মাছ, ইংলিছত ৰহু ফিছ। মিছা মাছ, যাক কোৱা হয় প্ৰন ফিছ। পুঠি মাছ, যাক ইংৰাজীত কোৱা হয় অলিভ বাৰ্ব। বটিয়া মাছ, ইংলিছত লছ। ভকুৱা মাছ, ইংলিছত কাটলা। বৰলি মাছ, ফ্ৰেছ ৱাটাৰ শাৰ্ক। বামি মাছ, জিগজেগ ইল। দৰিকণা, ইংলিছত ফ্লাইং বাৰ্ব। মাগুৰ মাছ, ৱাকিং কেটফিছ। ভাঙন মাছ, ইংলিছত বাটা লেবিঅ'। মোৱা মাছ, ইংলিছত ইণ্ডিয়ান কাৰ্পলেট। আৰি মাছ, ইংলিছত জায়াণ্ট লিভাৰ কেটফিছ। কাৱৈ মাছ, ক্লাইম্বিং পাৰ্চ। শেষত ইলিছ মাছ, ইংলিছত হিলছা। প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।